হেল্ল' গাইজ, আজি আমাৰ ডুবাইত ছেকেণ্ড ডে'। আজি আছে চিটি ট'ৰ আৰু আমি আছোঁ জুমেৰা বীচত। বিৰাটে ধুনীয়া বীচ হয়। ইয়াত থকা আমাৰ প্ৰায় 15-20 মিনিট হৈ গ'ল আৰু আমি বহুতখিনি ফটো উঠিলোঁ। আৰু তাৰ পাছত আমি ৰাওনা হ'লোঁ আটলাণ্টিছৰ ফাললৈ। আৰু ৰাস্তাতে ইয়াত দেখিছেনে এখন মেডিয়েণ্ট জুমেৰা ৰিজৰ্ট আছে আৰু তাৰ এণ্ট্ৰেঞ্চত গ'ল্ডেন হৰ্চেছখিনি কিমান ধুনীয়াকৈ সজাই থৈছে। আৰু তাৰ চাৰিওফালে আমি এক চক্কৰ মাৰি গৈ আছোঁ আৰু আমি আটলাণ্টিছ পালোঁ। আটলাণ্টিছ হৈছে এটা মেন মেড আইলেণ্ড, বিৰাট ধুনীয়া হয় আৰু ইয়াতে বিভিন্ন ধৰণৰ ৱাটাৰ এক্টিভিটিছো কৰিব পাৰি। আৰু তাতেও আমি ধুনীয়াকৈ বহুতখিনি ফটো উঠালোঁ। আৰু নেক্সট ডেষ্টিনেশ্যনৰ ফাললৈ আমি গৈ আছোঁ আৰু আহি আমি সোমালোহি আৰ্ট গেলাৰীত। আৰু এইটো আৰ্ট গেলাৰীত তেওঁলোকৰ ৰয়েল ট্ৰেডিশ্যনেল বস্তুবিলাক পোৱা যায়। আৰু ইয়াতে ফটো ভিডিঅ'জ এলাউড নহয়, চ' তেনেকৈ ফটো ভিডিঅ'জ কৰা নহ'ল। কিন্তু এই দেখিছেনে কাৰ্পেটবিলাক ইমান ধুনীয়াকৈ গ'ল্ডেন সূতাৰে কৰা আৰু কিমান ধুনীয়া হাতৰ কাম দেখিছেনে, আপোনালোকে কিনি লৈ যাব পাৰে। আৰু আমি নেক্সট আহিলোঁ ডুবাই মল। এতিয়া আমি ডুবাই মল এক্সপ্ল'ৰ কৰিম। আৰু ইভিনিং আছে আমাৰ ফাউণ্টেইন লাইট শ্ব' আৰু তাৰ পাছত আমি যাম বুৰ্জ খালিফা 124th ফ্ল'ৰ, তাৰ টপত যাম আৰু আমি ভিউ চাম। চ' আহক, আমি এতিয়া সোমাই গৈ আছোঁ ডুবাই মলৰ ভিতৰলৈ। মলৰ ভিতৰতে কি ধুনীয়াকৈ একুৰিয়াম আছে, ইমান ডাঙৰ, চাওকচোন আপোনালোকে। গাইজ, আপোনালোকক এতিয়া মই এটা আগতে কেতিয়াও নেদেখা বস্তু দেখাবলৈ গৈ আছো। ককৰ শ্বেপত এইটো কি হয় জানেনে? এইটো এটা হেণ্ডবেগ, 9888টা ডায়মণ্ড খটোৱা, চবতকৈ দামী হেণ্ডবেগ। আৰু এইখন হৈছে মষ্ট ভেলুৱেবল গিটাৰ, গোটেই ডায়মণ্ড খটোৱা। আৰু তাৰপাছত এতিয়া গধূলি হৈ গ'ল, এয়া বুৰ্জ খালিফা। মানুহৰ ভিৰ কিমান দেখিছেনে ফাউণ্টেইন শ্ব' চাবৰ কাৰণে। আৰু অলপ সময় ৱেইট কৰাৰ পাছত এয়া সময় হৈ গ'ল মেচমেৰাইজিং ভিউ। চাওক আপোনালোকে, তাৰপাছত সময় হৈ গ'ল, আমি বুৰ্জ খালিফাৰ ওপৰলৈ যাবৰ কাৰণে আহিলোঁ। আৰু এয়া চাওক বুৰ্জ খালিফাৰ ওপৰৰ পৰা কি ধুনীয়া মেচমেৰাইজিং ভিউ। গোটেই ডুবাইৰ ভিউটো ইমান ধুনীয়াকৈ দেখা পোৱা যায়।
ইমান ধুনীয়া ভিউটো আমি বহুত সময় এনজয় কৰি তাৰপাছত তাতে ফটো চটো উঠিলোঁ আৰু ইতিমধ্যে আমাৰ ওলাই আহিবৰো সময় হৈছিলে কিন্তু তথাপিতো 125th ফ্লৰত গৈ আমি চালোঁ তাৰ পৰা ভিউটো ইমান ভাল নেদেখিছোঁ আমি ফাইনেলি ওলাই আহিলোঁ আৰু ইয়াতে বুৰ্জ খলিফা কনষ্ট্ৰাকশ্যনৰ টাইম টাইমৰ ষ্টেপছবোৰ আছে তাৰে ভিডিঅ' এটা আছে মই ইয়াৰ লগতে এটাচ কৰি দিছোঁ আপোনালোকে চাই ল'ব আৰু আজিৰ ভিডিঅ'টো ইমানেই এতিয়ালৈকে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই কাইণ্ডলি ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো যদি চাই ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰি দিব আৰু নেক্সট ব্লগত লগ পাম বাই বাই